Hello everyone, নমস্কাৰ মই পুনৰবাৰ মোৰ চেনেলটো আপোনালোকক সকলোকে স্বাগতম জনালোঁ। পুনৰ উপস্থিত হৈছোঁ মই অন্য এটি ভিডিঅ' লৈ। তো আজি এগ কাৰীৰ ৰেচিপি এটা লৈ আহিছোঁ, পুৰা মাছালেদাৰ এগ কাৰী ৰেচিপি। তো ভিডিঅ'টো চাই ইহঁতৰ কুকুৰটো ইমান ভুকি থাকে নহয়। তো মাছালেদাৰ এগ কাৰীৰ চুপ থাকো। You got me singing. নমস্কাৰ মই পুনৰবাৰ মোৰ চেনেলটো আপোনালোকক সকলোকে স্বাগতম জনালোঁ। অন্য এটি ভিডিঅ' লৈ মই পুনৰ উপস্থিত হৈছোঁ আপোনালোকৰ মাজত। আজি মাছালেদাৰ এগ কাৰী ৰেচিপি এটা লৈ আহিছোঁ। তো চাই গৈ থাকক কি ধৰণে মই পুৰা মছলা দি পুৰা ধুনীয়াকৈ বনাম আৰু খাবলৈ বহুত টেষ্টি হ'ব। তো ভিডিঅ'টো স্কিপ নকৰি শেষলৈ চাই গৈ থাকক দেই আপোনালোকে। তেতিয়াহ'লে বলক ভিডিঅ'টো ষ্টাৰ্ট। এয়া মই ফাৰ্ষ্টতে কেৰাহীটো এতিয়া বহাই দিলোঁ। তাৰপিছতে কেৰাহীটো গৰম হোৱাৰ পিছত দিলোঁ মই মিঠাতেল, তাৰপিছতে অকণমান ছটিয়াই দিলোঁ নিমখ। এতিয়া অকণমান ছটিয়াই দিম হালধি আৰু কাশ্মীৰী ৰেড চিলি পাউডাৰ। তাৰপিছতে মই যিকেইটা কণী বইল কৰি থৈ দিছিলোঁ সেইকেইটা কণী মই ইয়াতে ভাজি ল'ম। মই কণীকেইটা এনেধৰণে ফালি লৈছোঁ। ফালি নোলোৱাকৈও বনাব পাৰি, বাট ফালি লৈ বনাইছোঁ মই, বেছি টেষ্টি হ'ব। তেতিয়া মছলাবোৰ লাগি ধৰিব ন, তেতিয়া চাৰিওফালে। এইখিনি এতিয়া ৰংচঙীয়া কৰি মই ভাজি ল'ম ধুনীয়াকৈ। এতিয়া মোৰ কণীকেইডোখৰ পূৰা ৰঙা ৰঙাকৈ ভজা হৈ গ'ল। পূৰা ৰঙা ৰঙাকৈ ভাজিলোঁ, দেখি খাওঁ খাওঁ লাগিছে মোৰ কিন্তু। তাৰপিছত এইখিনি যিখিনি তেল ৰৈ গৈছে, এই তেলখিনিতে মই বনাম গ্ৰেভিখন। আৰু সেইকাৰণে মই দিলোঁ 2টা শুকান জলকীয়া, তাৰপিছত তেজপাত 2খিলা। দিয়াৰ পিছত এইখিনি ভাজি হোৱাৰ পিছত অকণমান ভজাৰ হোৱাৰ পিছতে মই ডালচেনি, ইলাচি আৰু লং 3টাকৈ দি দিলোঁ। দিয়াৰ পিছত মই জিৰা 1 চামুচ দিলোঁ। তাৰপিছতে মই ইয়াতে পেষ্ট কৰিছিলোঁ পিঁয়াজ 3টা, আদা এডোখৰ আৰু নহৰু 7 ফুটামান, আৰু ৰেড চিলি পাউডাৰ আৰু হালধি পাউডাৰ লগতে এড কৰি দিলোঁ, আৰু জিৰা পাউডাৰ দিলোঁ। দি এইখিনি ধুনীয়াকৈ এতিয়া মই ভাজি ল'ম, যাতে মছলাৰ আৰু পিঁয়াজ আদা নহৰুৰ কেঁচা গোন্ধখিনি নাইকিয়া হোৱালৈকে মই এতিয়া ভাজি ল'লোঁ এইখিনি মছলাখিনি পূৰা। তাৰপিছতে মই ইয়াতে এড কৰিম এতিয়া 2টা বিলাহী মই পেষ্ট কৰি থৈ দিছিলোঁ, সেইখিনি এড কৰি দিলোঁ। আৰু বিলাহীখিনিও অকণমান ভজা যোৱালৈকে এতিয়া মই ধুনীয়াকৈ লৰাই কম জুইত লৰাই ভাজি ল'ম। আৰু এইখিনি ভজা মোৰ হৈ গৈছে। এতিয়া মই ইয়াতে এড কৰিম পানী দিলোঁ। যিমান পৰিমাণৰ গ্ৰেভি লাগে আৰু যিমান পৰিমাণৰ শুকাব লাগিব, সেই অনুমান হিচাপে দি দিলোঁ মই পানী। তাৰপিছতে যিকেইটা ফ্ৰাই কৰি থৈ দিছিলোঁ ৰঙা ৰঙাকৈ কণীকেইডোখৰ মই ইয়াতে এড কৰি দিলোঁ। এতিয়া মই ইয়াতে দিলোঁ নিমখ সোৱাদ অনুসৰি। তাৰপিছত অলপ সময়ৰ বাবে 5 মিনিটৰ বাবে মই ঢাকনিখন লগাই দিলোঁ। ঢাকনিখন উঠাই মই চালোঁ 5 মিনিটৰ পিছত। এয়া মোৰ গ্ৰেভিখন হৈয়ে গৈছে আৰু লাহে লাহে ৰেডি, শুকাই গৈছে পানীও। আৰু নিমখ হৈছেনে নাই অলপ চালোঁ জুতি, তো নিমখটো হৈ গৈছে বঢ়িয়া। আৰু এতিয়া অলপ জালুকৰ গুড়ি ইয়াতে এড কৰি দিলোঁ। জালুকৰ গুড়ি এড কৰাৰ পিছত মই পুনৰ ইয়াতে লাষ্ট মছলা ইয়াতে এড কৰিলোঁ, যিটো গৰম মছলা লাষ্টত দি দিলোঁ। আৰু দিয়াৰ পিছতে গৰম মছলা দিয়াৰ পিছতে মই গেছটো কৰি দিলোঁ বন্ধ। আৰু ভিডিঅ'টো চাই কেনে পালে জনাবলৈ নাপাহৰিব। আৰু যদি ভাল লাগিল ভিডিঅ'টো চাই, তেতিয়াহ'লে লাইক
আৰু ধুনীয়া ধুনীয়া কমেণ্ট কৰিবলৈ নাপাহৰিব দেই। এয়া এতিয়া দেখিবলৈ পাইছে মাসালেদাৰ এগ কাৰী ৰেচিপিখন হৈ গ'ল মোৰ ৰেডি। এতিয়া খাবহে লাগে আৰু মই এতিয়া খাওঁ। তো আজিলৈ ইমানতে পুনৰ লগ পাম অন্য এটি ভিডিঅ'ত। বাই বাই গাইজ, সকলোৱে ভালে থাকক।